Borakot, Biruti, Commonsor, Protipatitol. Within a doll Hong Gotten or Hoyte, Boy Talk, Protinity, Dolto. A Dolto as a Deborah Hoyte, Rocky Pul Hussein, Hankot, Ozit Kumar Puya, are ruined to the Boy. Borakot opposed Hoy, AIUD for Kotu, Homalasana Korea, ruined to the Boy. AIUD for BJP Mazat, Buzabuzi, Assembly Montagore, Biruti, Commonsor, Protinity. Our Borakot, Biruti, Commonsor, Protibati Doll. আর বিভিন্ন দল সংগঠনৰ সৈতে বৈঠক প্ৰতিনিধি দলটো দলটোত আছে দেৱব্ৰত হৈকিয়া ৰকিপুল হোসেন সাংসদ অজিত কুমাৰ ভূঞা আৰু লৰিন জ্যোতি গগৈ বৰাকত উপস্থিত হৈ এআইইউডিএফক কঠোৰ সমালোচনা কৰিলে লৰিন জ্যোতি গগৈ আৰু এআইইউডিএফ আৰু বিজেপিৰ মাজত বুজাবুজি আছে বুলি মন্তব্য কৰিলে বিৰোধী ঐক্যমঞ্চৰ প্ৰতিনিধি দল কিছুমত জোৰ পৰা অসমত যাত্ৰা আৰম্ভ কৰিলে সেই বৰাক উপত্যকাকে তেওঁলোকে চূড়ান্তভাৱে অন্যায় কৰি উপহাস কৰি দুটা সমষ্টি ইয়াত কাটি দিছে আৰু এই গুটেই কথাটোত তেওঁলোকে সহযোগিতা আগবঢ়াইছে বদৰুদ্দিন আজমলক সহায় কৰিছে তিনিটা সমষ্টি লোকসভা সমষ্টি বদৰুদ্দিন আজমলক উপহাৰ দিছে বিধানসভা চৌব্বিছটা সমষ্টি বুলি কৈছে কিন্তু আচলতে আৰু বহুত বেছি চৌব্বিছ প্লাছ ফিফটিন টু টুৱেণ্টি এইকেইটা সমষ্টিও তাতো বদৰুদ্দিন আজমলৰ দপদপনি চলিব তাৰমানে এটা সাম্প্ৰদায়িকতাৰ বজাৰখন রাজনৈতিক যখন বজার এখন সদায় যে জিয়াই রাখব লাগে তার কারণে এনেকৈ লক্ষ্য করে লৈছে বরাক উপত্যকা লক্ষ্য করে লৈছে শিবসাগর আর ডিব্রুগড় আরম্ভণি হয়েছিল।